নমস্কাৰ স্বাগতম ইয়া হৈছে দুটা সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল অসমৰ পাঁচটা সমষ্টিৰ লগতে বৃহস্পতিবাৰে ঘোষণা হ'ব বিজেপিৰ পদ 36 গৰাকী প্ৰাৰ্থীৰ নাম তালিকাত নাম থাকিব অসমৰ এগৰাকী মহিলা প্ৰাৰ্থী দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত বিজেপিৰ কোৰ গ্ৰুপৰ বৈঠকত আলোচনা কৰা হয় প্ৰাৰ্থীৰ বিষয়ে অচিৰেই বিজেপিত যোগ দিব লগা বিৰোধী কেইবাজনো হাই প্ৰফাইল নেতাক লৈও বিজেপিৰ কোৰ গ্ৰুপৰ বৈঠকত আলোচনা হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বি এল সন্তোষৰ লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অংশ লয় ভায়কম 18 আৰু ষ্টাৰ ইণ্ডিয়া সংযুক্ত কৰি যৌথ উদ্যোগৰ লক্ষ্যৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড ভায়কম 18 মিডিয়া প্ৰাইভেট লিমিটেডৰ ৱাল্ড ডিজনীৰে সম্পন্ন ঐতিহাসিক চুক্তি 28 ফেব্ৰুৱাৰীৰ চুক্তি অনুসৰি ষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰে চামিল হ'ব ভায়কম 18 এই যৌথ উদ্যোগক সফল কৰি তুলিবলৈ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে বিনিয়োগ কৰিব 11,500 কোটি টকা 70,352 কোটি টকা যৌথ উদ্যোগত 16.94% অংশীদাৰিত্ব থাকিব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ ইয়াৰ বিপৰীতে ভায়কম 18 আৰু ডিজনীৰ অংশীদাৰিত্ব হ'ব ক্ৰমে 46.82% আৰু 37.84% এই যৌথ উদ্যোগৰ অধ্যক্ষ হ'ব নীতা আম্বানী উপাধ্যক্ষ পদত থাকিব উদয়শংকৰ মনোৰঞ্জন আৰু খেলৰ বিভিন্ন অনুষ্ঠানৰ সম্প্ৰচাৰত অগ্ৰণী ভূমিকা ল'ব এই যৌথ উদ্যোগে উদ্যোগটোত একত্ৰিত হ'ব কালাৰ্ছ ষ্টাৰ প্লাছ আৰু ষ্টাৰ গোল্ডৰ লগতে ষ্টাৰ স্পৰ্টছ আৰু স্পৰ্টছ 18ৰ দৰে চেনেল জিঅ' চিনেমা আৰু হটষ্টাৰতো ষ্ট্ৰিমিং হ'ব খেলৰ কাৰ্যসূচী কেৱল ভাৰততেই 750 মিলিয়ন দৰ্শকক সামৰি ল'ব এই যৌথ উদ্যোগে সমগ্ৰ বিশ্বৰ ভাৰতীয় বংশোদ্ভৱসকলকো খোৰাক দিব মনোৰঞ্জনৰ সম্ভাৰত ডিজনী প্ৰযোজিত চিনেমা দিব আন এক মাত্ৰা চিনেমাৰ লগতে ডিজনীৰ 30,000ৰো অধিক অনুষ্ঠান উপভোগ কৰিব পাৰিব ভাৰতীয় দৰ্শকে ৰিলায়েন্স গ্ৰুপলৈ ডিজনীক স্বাগতম ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানী আনফালে ভাৰতীয় দৰ্শকৰ কাষ চপাৰ সুযোগ পোৱাত উৎফুল্লিত ৱাল্ট ডিজনীৰ CEO বব ইগাৰ বিশ্বৰ সৰ্ববৃহৎ দৰ্শকক মনোৰঞ্জনৰ খোৰাক দিয়াৰ সুযোগ পাই আনন্দিত বুলি জনালে বব ইগাৰে ভাৰতীয় বজাৰত ৰিলায়েন্সৰ অভিজ্ঞতাই এই যৌথ উদ্যোগক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা বব ইগাৰৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড আৰু ডিজনীৰ সৈতে জুটি বন্ধাৰ সুযোগ পাই আনন্দিত বুধি 30 ছিষ্টেমছৰ সহ প্ৰতিষ্ঠাপক উদয়শংকৰৰ এই যৌথ উদ্যোগে প্ৰধানমন্ত্ৰীৰ ডিজিটেল ইণ্ডিয়াৰ সপোন সাকাৰ কৰিব বুলি আশা উদয়শংকৰৰ গুজৰাটৰ জামনগৰত 1 মাৰ্চৰ পৰা 3 মাৰ্চলৈ অনুষ্ঠিত হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহৰ অনুষ্ঠান বহু শীৰ্ষস্থানীয় চেলিব্ৰিটিয়ে ভিৰ কৰিব অনুষ্ঠানত ৰিহানা আৰু যাদুকৰ ডেভিড লাইনকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীসকলে বিবাহৰ পূৰ্বে অনুষ্ঠিত হ'বলগীয়া উৎসৱত অনুষ্ঠান পৰিৱেশন কৰিবলৈ সাজু হৈছে অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিৎ সিং অজয় অতুল আৰু দিলজিৎ দোসান্স তদুপৰি বলিউডৰ নামী দামী তাৰকা ব্যৱসায়িক ক্ষেত্ৰৰ ৰথী মহাৰথীসকলো উপস্থিত থাকিব প্ৰাক বিবাহৰ অনুষ্ঠানত এই অনুষ্ঠানৰ পূৰ্বে এয়াই কিছু আমন্ত্ৰিত অতিথিৰ পৰম্পৰাগত পোছাকৰ সৈতে ফটো তৈয়াৰ কৰিছে যিবোৰ দেখিবলৈ খুবেই আকৰ্ষণীয় ছফ্ট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ নতুন পদক্ষেপ ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ অংশীদাৰী প্ৰতিষ্ঠান RCPLৰ সৈতে চুক্তিবদ্ধ শ্ৰীলংকাৰ এলিফেণ্ট হাউচ ব্ৰেণ্ডৰ পানীয় প্ৰস্তুতৰে ভাৰতীয় বজাৰত বিক্ৰী কৰাৰ চৰ্ত লাভ ৰিলায়েন্স কনজিউমাৰৰ ইতিমধ্যে ৰিলায়েন্সৰ কেম্পা ছ'চ' আৰু ৰাস্কিকৰ দৰে পানীয় ব্ৰেণ্ড আছে এলিফেণ্ট হাউচক বিশ্বৰ বজাৰত এক সুপ্ৰতিষ্ঠিত ব্ৰেণ্ড বুলি উল্লেখ কৰিলে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ CEO কেতন মোদীয়ে শ্ৰীলংকাৰ এলিফেণ্ট হাউচৰে চুক্তিৰ পিছত ছফ্ট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডে নতুন লক্ষ্যত উপনীত হ'ব বুলি দৃঢ় বিশ্বাসী কেতন মোদী ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ সৈতে চুক্তি কৰি উৎফুল্লিত জন কিলছ গ্ৰুপৰ অধ্যক্ষ কৃষাণ বলেন্দ্ৰ দেশে বিদেশে ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ 18,700ৰো অধিক বিপণী আছে য'ত গেলামাল ইলেক্ট্ৰনিকছ ফেশ্বন ফাৰ্মাৰ লগতে লাইফষ্টাইলৰ খুচুৰা বিক্ৰী কৰে প্ৰতিষ্ঠানটোৱে কোম্পানীটোৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত 30 লাখ কৰ্মচাৰী 2023ৰ 31 মাৰ্চত সমাপ্ত হোৱা বিত্তীয় বৰ্ষত RRBLৰ টাৰ্ণঅভাৰ আছিল 260,364 কোটি টকা য'ত লাভৰ পৰিমাণ আছিল 9,181 কোটি টকা পূৰ্ণগতিত চলিছে বোকাখাতত 3খন হেলিপেড নিৰ্মাণৰ কাম 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী জীপ ছাফাৰী আৰু এলিফেণ্ট ছাফাৰী কৰিব প্ৰধানমন্ত্ৰীয়ে 8 মাৰ্চত মানবাৰী নিগমৰ অস্থায়ী হেলিপেডত অৱতৰণ কৰিব মোদীৰ হেলিকপ্টাৰ মোদীৰ হেলিকপ্টাৰ অৱতৰণৰ উদ্দেশ্যে বোকাখাতত লোক নিৰ্মাণ বিভাগে যুদ্ধকালীন তৎপৰতাৰে ব্যস্ত হৈ পৰিছে হেলিপেড নিৰ্মাণত বুধবাৰে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে পৰিদৰ্শন কৰে মানবাৰীৰ অস্থায়ী হেলিপেডৰ পৰিৱেশ হাজোৰ 1নম্বৰ ভেলকৰ সস্তাৰ ঘাটত অগ্নিকাণ্ড ময়ান আলী আৰু সোনাউল্লাহ আলী নামৰ 2 লোকৰ বাসগৃহত সংঘটিত হয় অগ্নিকাণ্ড ঘটনাত 2টা পৰিয়ালৰেই বাসগৃহ যা চোৱাৰ লগতে ভস্মীভূত হয় প্ৰায় 12 লাখ টকাৰ সা সামগ্ৰী বৰ্তমানো অজ্ঞাত অগ্নিকাণ্ডৰ কাৰণ গুৱাহাটীত চালিত এখন গাড়ীৰ চালান আহিল কাছাৰৰ পৰা তিনিচুকীয়া
তিনিচকীয়া বাহনখনত অতিৰিক্ত বোজা কঢ়িওৱাৰ অভিযোগত জৰিমনা আহিল 24,000 টকা। বাহনখনৰ মালিক ধৰ্মেশ্বৰ পাঠক যদিও চালান আহিল সুৰেশ ৰাজপাৰ নামৰ এজন লোকৰ নামত। ঘটনাক লৈ বিভাগত বাহনৰ স্বত্বাধিকাৰী। মায়ঙৰ পাভকাতি গাঁৱত অগ্নিকাণ্ড। অগ্নিকাণ্ডত ভস্মীভূত 20টাকৈ পৰিয়ালৰ বাসগৃহ নিমিষতে জুই লেলিহান শিখাই চালি ধৰে সমগ্ৰ অঞ্চল। স্থানীয় ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন। গৰু ক্ষতিৰ সামগ্ৰিক দিশক লৈ পদ্ম হাজৰিকাৰ সংবাদমেল। সংবাদমেলত প্ৰকল্পৰ আই ব্যয়ৰ হিচাপ দিলে অধ্যক্ষ হাজৰিকাই। প্ৰকল্পলৈ আহি অখিল গগৈক চকু পৰীক্ষা কৰাৰ পৰামৰ্শ পদ্ম হাজৰিকাৰ। ৰহাৰ শিৰমলাত সাপৰ খেল দেখুৱাই বিপদত সাধু বাবা। সাধুজনক আটক। সৰ্ববন্ধু নামৰ এটা প্ৰকৃতিপ্ৰেমী সংগঠনৰ দ্বাৰা সাপডাল উদ্ধাৰ কৰি গতোৱা হয় বন বিভাগৰ হাতত। নিমাত জীৱক বন্দী কৰি ধন ঘটা কাৰ্যত গৰিহণা ৰাইজৰ। কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ। এ আই চি চিলৈ প্ৰেৰণ পদত্যাগ পত্ৰ। প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ। কে চি বেণুগোপাললৈ পদত্যাগ পত্ৰ প্ৰেৰণ। বিজেপিত যোগদান কৰিব ৰাণা গোস্বামী। ৰাণা গোস্বামী যে বিজেপিলৈ যাব সেইটো আজিৰ কথা নহয় বুলি মন্তব্য মীনা বৰঠাকুৰৰ। কংগ্ৰেছত থাকি হিমন্ত বিশ্ব শৰ্মাক খবৰ দি থকাতকৈ ৰাণা গোস্বামী বিজেপিলৈ যোৱাটোৱে মংগল বুলি কটাক্ষ মীনা বৰঠাকুৰৰ। ৰাণা গোস্বামী কটাক্ষ জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰী প্ৰণতি ফুকনৰ। প্ৰণতি ফুকনে কয় কংগ্ৰেছত থাকি খাই এতিয়া কংগ্ৰেছকে গালি পাৰিছে ৰাণা গোস্বামী। ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগৰ পিছতে দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া। ব্যক্তিগত কাৰণ নে দলীয় অসন্তুষ্টিৰ বাবে ৰাণা গোস্বামী দল এৰিলে সেইটো সংবাদৰ প্ৰতি স্পষ্ট কৰিবলৈ আহ্বান। বিৰোধী ঐক্যমঞ্চৰ গুৰুত্বপূৰ্ণ বৈঠক আজি অনুষ্ঠিত হৈছে। বিয়লি 4 বজাৰ পৰা হোটেল লিনিত এই বৈঠক অনুষ্ঠিত হয়, য'ত উপস্থিত থাকে বিৰোধী দলৰ আটাইকেইগৰাকী নেতা। হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখৰ পদত্যাগ। বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰৰ এই দাবী। ৰাজ্যসভাৰ নিৰ্বাচনে স্পষ্ট কৰিছিল চৰকাৰত নাই প্ৰয়োজনীয় সংখ্যা। ৰাজ্যসভা নিৰ্বাচনত হোৱা ক্ৰছ ভোটিঙে জোকাৰিছে হিমাচল প্ৰদেশ চৰকাৰ। হিমাচল চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী কৰিছে বিৰোধী বিজেপিয়ে। হিমাচল প্ৰদেশৰ মন্ত্ৰী পদ ত্যাগ কৰিলে ৰাজ্য মন্ত্ৰী বিক্ৰমাদিত্য সিঙে। মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে মন্ত্ৰী বিধায়কক সন্মান নিদিয়াৰ অভিযোগ আনি পদত্যাগ কৰিলে তেওঁ। হিমাচলত চলি থকা ৰাজনৈতিক বিশৃংখলতাৰ মাজতে প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰসহ বিজেপিৰ 15জন বিধায়কক সদনৰ পৰা বহিষ্কাৰ কৰে অধ্যক্ষই। কামৰূপৰ বাইহাটা চাৰিআলিত ভয়ংকৰ ঘটনা। নিৰ্মাণ উৰণ সেতুৰ এটা অংশ ভাগি আহত হ'ল এজন লোক আৰু তেওঁৰ মূৰত পৰিলে। নিৰ্মল বিল নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰি আছিল উৰণ সেতুখন, পাছত সেই লোকজনৰ মৃত্যু হয়। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাটোৰ বিৰুদ্ধে চৰম মৰ্মতালীৰ অভিযোগ। মৃত লোকজনৰ নাম ফুলচান আলী। তলত ৰৈ থকা এখন ডাম্পাৰৰ ওপৰত পৰিল বিম। বিম খহি পৰাৰ ফলত কথমপি ৰক্ষা পৰিল আন বহু যান বাহনৰ লগতে লোক। ঘটনাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতি। আৰক্ষী আৰু উত্তেজিত ৰাইজৰ মাজত হতাহতি। বাইহাটা চাৰিআলিৰ উৰণ সেতু নিৰ্মাণকাৰী প্ৰতিষ্ঠান নিৰ্মল বিলছ ইনফ্ৰাৰ নিৰ্মাণ কাৰ্য সাময়িকভাৱে বন্ধৰ নিৰ্দেশ। যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থসাৰথী মহন্তই নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্তৰ নিৰ্দেশ প্ৰদান কৰিলে কামৰূপ আৰক্ষী। সমাগত লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব সাংসদ নৱকুমাৰ শৰণীয়াই। জাতিগত প্ৰমাণ পত্ৰক লৈ কিছু বিপাঙত পৰিছিল নৱকুমাৰ শৰণীয়া। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰায় কংগ্ৰেছ শূন্য হৈ পৰিছে। কমলাক্ষদেৱ প্ৰকাশ্য কংগ্ৰেছ দলৰ পৰা আঁতৰি অহাৰ পিছতে প্ৰায় সংখ্যক তৃণমূল কৰ্মী এৰিছে কংগ্ৰেছ। কংগ্ৰেছ আৰু বিৰোধী মিত্ৰজোঁটক তীব্ৰ সমালোচনা। মংগলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াৰ নিৰ্বাচনী ৰাজনীতিত কংগ্ৰেছ দলৰ মিত্ৰজোঁটৰ সফলতা শূন্য বুলি কটাক্ষ দিলীপ শইকীয়া। উত্তৰ প্ৰদেশৰ 10খন আসনৰ বাবে হোৱা নিৰ্বাচনত 8খনতেই সমাজবাদী পাৰ্টী বহুজন সমাজ পাৰ্টীৰ বিধায়কে ভোট দি জিকালে বিজেপি প্ৰাৰ্থীক। ইণ্ডি এলায়েন্সৰ অন্যতম মিত্ৰদল অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীৰ বিধায়কে বিজেপি প্ৰাৰ্থীক ভোট দিয়াটোৱে দলটোত বিশ্বাসীনতাৰ ৰাজনীতিকেই প্ৰতিফলিত কৰিছে। আনহাতে কৰ্ণাটকত দেখা গ'ল বিপৰীত ছবি। কৰ্ণাটকৰ 4খন আসনৰ 3খনতে বিজেপিৰ বিধায়কে ভোট দি জয় কৰালে কংগ্ৰেছ প্ৰাৰ্থী। কুইনোজাক পুনৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী হিচাপে নিবিচাৰে। দুধনৈৰ বিজেপি নেতাকৰ্মীসকলে কুইনোজাৰ বিগত কাৰ্যকালক লৈ সন্তুষ্ট নহয় দুধনৈৰ বিজেপিৰ কাৰ্যকৰ্তাসকল। মুখ্যমন্ত্ৰীক সমৰ্থন কৰা ৰহাৰ কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ বিস্ফোৰক মন্তব্য। খোলা খুলিকৈ শশীকান্ত দাসে আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। লোকসভা নিৰ্বাচনক লৈ তৎপৰ আম আদমী পাৰ্টী। বিশ্বনাথ চাৰিআলিত দিল্লীৰ পৰা অহা আম আদমী পাৰ্টীৰ এটা দলে প্ৰশিক্ষণ দিছে সমষ্টিটোৰ একাধিক তৃণমূল পৰ্যায়ৰ কৰ্মীক। করিমগঞ্জৰ এখনি কর্মী সভাত উপস্থিত হয় সাংসদ গৌরব গগৈ। করিমগঞ্জৰ বদরপুর সমষ্টির এংলাৰ বজাৰত গৌরব গগৈৰ উপস্থিতিত কর্মী সভাখনত যোগ দিয়ে বহুসংখ্যক লোকে। গুৱাহাটীসহ উত্তৰ পূবৰ কেইবাঠাইত আয়কৰ বিভাগৰ অভিযান। কৰফাকীৰ অভিযোগত কোটিপতি ব্যৱসায়ী আদৰ্শ ঝুনঝুনৱালাৰ সম্পত্তিত অভিযান। তিনিচুকীয়াটো পৃথানী ভাতৃৰ সাম্ৰাজ্যত চলিল আয়কৰ বিভাগৰ অভিযান। বনিয়া ৰামকুমাৰ ৰাকুমাৰ পৃথানী, মুকেশ পৃথানী আৰু কিষাণ পৃথানীৰ বাসগৃহত আয়কৰ বিভাগৰ অভিযান।
Ramesh Stilokhe Dhori Kebata Udyog Pratisthanor Goraki Tini Prithani Bhatri Pua Sari Bojapra Aikor Bibhagor Posisoniya Dole Obhijan Chalay Nolbari Double Murder Ghotonar Notun Pak Arokhi Jelat Obhijukto 36 Salor Sikarukti Sanchalokor Tratya Dipango Putra Sikit Sabiok Horbosanto Hoy Jogodi Saloe Loisil Purialok Ekeloge Atmohononor Pot Protome Potnik Hotakor Episode Putra Hotakoris Jogodise Garida Mitode near Purikopanakoris Jogodise Hidu Mitode Nibonari Bisonate Eri Alipur Duarole Polan Kuris Jogodise Guadit Hutkur Birotia Kurovisan Hatigamar Kurovisan Atok Sakirusin Namor Hutkur Mohanugri Fotagilot Brihot Primal Drugs of the Crime Branch of Fotagilar Kurovisan on Tristan Transporting Container Hoho as an encryptor. Mohanagar Khanapara drugs or bureau test for Obisan Obisan of Dom Trota heroin 40 container. Guwahatir Parlor Kandor Tonto, Pihato, Sakroto Nayak, Romi Nayak, Griptar, Juru Dorpra Griptar, Romi Nayak, Arusarita, Cat Portal or Hanbadi Kuri Dabi, Romi Nayak. SSC Porikat, Paporikati, Hubulago, Azara Arukir Hato Griptar, Bila Sakana Sokraki Hodeso, Arukilabot Hosukovi, Arukilabot Torkato, Lipto Hosil, Bila Sakana Sokraki Hodeso. Bohukejon Bohirajyor Prathir Admit Aru Notipotro Kahilosil Bill Asakhanar Sodosya Kejone Griptar Bill Asakhanar Tapan Sharma Bikash Akhom Jayanta Sharma Bikram Kolita Karun Sorgiyari Aru Rajesh Deori Jotukor Babe Buarigok Atyachar Chalai Lokapot Humal Habitri Das Namor Biddhagoraki Iyar Pichore Pra Bigota Duta Bochore Buarig Borokha Desor Uporot Habitri Dase Chalai Aisil Okoitya Manosik Aru Sharirik Nirjaton Jotuk Dabi Kori Buarig Borokha Desor Gat Gorom Pani Dhali Diye Khahuek Habitri Dase ঘটনাত বৰখা দাসৰ লগতে আহত হয় সমহীয়া শিশুটিও নৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ কাষৰ নলাত উদ্ধাৰ যুৱকৰ মৃতদেহ মৃতদেহটো মাধৱ শৰ্মা নামৰ যুৱকজনৰ বুলি চিনাক্ত হুজাৰ হাম হস্পিটেলত অঘটন চিকিৎসা কৰিবলৈ অহা দম্পতীক নিচাযুক্ত দ্ৰব্য খুৱাই অচেতন কৰোৱাৰ অভিযোগ মৰিগাঁৱৰ ভেলৌগুৰি জালুকসহ আৰক্ষীৰ জালত দুটা সৰ্বাকাৰী আৰক্ষীয়ে গোপন সূত্ৰৰ খবৰৰ ভিত্তিত খেদি খেদি হাঁচৰা অঞ্চলৰ পৰা কৰায়ত্ত কৰে সৰ্বাকাৰী দুটা Dhito Khorburakari Dutar Razikul Ali Aru Safiqul Islam Dhito Khorburakari Dutar Ghar Hunitpura Morionir Selenghat Rail Station at Aghaton Nikha Bhayankar Bipodor Pra Kotham Piro Ekhapurin Rajdhani Express Poddhutik Tar Lagi Dhori Tar Lagi Dhori Sil Rajdhani Express Or Soka Rohar Sapor Mukha Drugsor Birudhya Arokhir Obhijan Obhijanor Jobdo Drugs Bharti Trista Sabunor Bakos Merapani Nikhidho Drugs Soha Dujanak Hatelote Koraitto Koile Himanto Niyojito 142 Number CRPF E Sonju Mondol Namor Ejon Byaktir Ghorot CRPF E Brihot Poriman Nishajukto Sempex Tablet Jobdo Kore Nogar Kosuat Drugs Birodhi Obhijan Nogot 109000 Taka Soha Griptar Azizul Islam Namor Sorbarahkarito Gujaratot 3500 Kilogram Drugs Jobdo NCB Aru Bharotiyo Naukhenai Jobdo Kore Drugs Kini Lokhimpur Arokhir Jalot Dui Kukhat Chur Lokhimpur Sohoror KB Roador Pra Bike Chori Kora Dui Chorok Atok Kore Arokhiye Dhrito Duta Manoj Jyoti Roy Aru Bapukhon Hajong Dhrito Duire Pra Uddhar Motorcycle Pani Motor Aru Cycle Cylinder Laptop Morioni Drugs Soho Dui Sorbarahkari Korayetto Morioni Gongapur Drugs Soho Atok Kora Hongkor Jyoti Hoikar Sikaroktit An Ejon Drugs Soho Byabohari Katok Dhrito Anjon Drugs Byabohari Titabor Bibijanor Susil Das Kamrupor Athara gaon bhoyongkor ghotona bidyut poribahi tarot lagi top top koi joli uthil cholonto damper durghotona titate mrityu damper khonor chalok tofikale mrityu lokjonor ghor mandakatat kihuri jomuna mondolor mrityur niyay bisari habat rekhaise durbhogiya pitriye 2023 sonor 22 december bisonar pora nirdesh hoisil kihuri goraki 25 december ghoror pispalor habit rohosyojonok obosthat uddhar hoisil mrityude kintu dumahor bisoto utkhaton nohol ghotonar prokito rohosyo Bongo Sorkar namor jubokjone kikhuri gorakik dhorhon kori hotya korar obhijog kikhuri gorakir pitrir ezaharot ullekh kora hoisil jubokjonor naam kintu oti rohosyojonokbhabe arokhiye kono byabostha grohon nokorile jubokjonor biruddhe Impholor Wangkhit bhoyongkor ghotona arokhi odhikkhok M Amit Singhor bakokrihor lokkho kori osenakto bondhukhari durbittor dolor guli chalona guli chalonar pisote arokhi bibhag gorakir ghorot lutpat cholowar chesta durbittor dolor bondhukhari durbittor doltuk bisari arokhir obhijanot byahot মহানগৰীৰ পুনৰ পথ দুৰ্ঘটনা লালুংগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু দীপাংকৰ ৰংপি ওৰফে পাংক নামৰ যুৱকৰ মৃত্যু উদীয়মান ক্ৰিকেটাৰ আছিল দীপাংকৰ ৰংপি মৃত দীপাংকৰ ৰংপিৰ ঘৰ লখৰা জালুকবাৰীৰ পদুমবুৰীত পথ দুৰ্ঘটনা তীব্ৰবেগী বলেৰো বাহনৰ খুন্দাত প্ৰাণ গ'ল মজিয়ানা খাতুন নামৰ মহিলাগৰাকী দুৰ্ঘটনা সংঘটিত কৰা বাহনখন জব্দ কৰে জালুকবাৰীৰ যান বাহন আৰক্ষীয়ে দক্ষিণ কামৰূপৰ গৰৈমাৰী চৌতাৰাত বাস আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ পথ দুৰ্ঘটনাত তিতাতে নিহত সৰালৰ ভূতি নেহৰু প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আব্দুল কাদেৰ মৃত আব্দুল কাদেৰৰ ঘৰ গৰৈমাৰীৰ মাজৰটুক গাঁৱত
মুম্বাইৰ সমীপৱৰ্তী মীৰা ৰোডত ভয়ংকৰ অগ্নিকাণ্ড আজাদ নগৰ ময়দান অঞ্চলৰ এটা জুপুৰিত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত যাহ গ'ল কেইবাটাও বাসগৃহ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ 12খন অগ্নিনিৰ্বাপক বাহিনীৰ বাহনে নিৰ্বাপন কৰে জুই রহাত রাষ্ট্রীয় পথের উপর ফ্লাইওভার নির্মাণের নামত ব্যাপক অনিয়ম জনসাধারণের সহা সুবিধার প্রতি পিঠি দি নির্মাণকারী সংস্থা ডিবিএল নামের কোম্পানিটে ময়মতলীরে চলাই আছে ফ্লাইওভারের নির্মাণ কার্য রহস্যজনকভাবে মৌনতা অবলম্বন জেলা প্রশাসনের কিলার হাইওয়েত পরিণত হয়েছে গুহীর 27 নম্বর রাষ্ট্রীয় ঘাইপথ বিগত এটা সপ্তাহত NH27ত পথ দুর্ঘটনাত প্রাণ হেরাবলগা হয়েছে 8 জন লোকে তীব্রবেগত ডাম্পারের চলাচল স্ট্রিট লাইটের অভাব রেলিং নথকার বাবে প্রতিদিনে সংঘটিত হয়ে আছে ভয়ঙ্কর পথ দুর্ঘটনাসমূহ 8 মার্চত কাজিরঙালৈ আহিব প্রধানমন্ত্রী মোদী 8 মার্চৰ নিশা কাজিৰঙাত কটাই 9 মার্চত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্রধানমন্ত্রীয়ে বুধবাৰে কাজিৰঙাত মোদীক আদৰাৰ বাবে বা আদৰাৰ প্রস্তুতিৰ বুজ লয় বনমন্ত্রী চন্দ্রমোহন পাটোৱাৰীৰ লগতে শীৰ্ষ আৰক্ষী বিষয়াই 9 মার্চত প্রধানমন্ত্রীয়ে উন্মোচন কৰিবলগা হলুঙাপাৰৰ লাচিত মৈদাম সাংস্কৃতিক প্রকল্পৰ কামৰ অগ্রগতিৰ বুজ ললে মন্ত্রী জয়ন্ত বন্দ্যোপাধ্যায় যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ পেনেলক লৈ তৃণমূল কৰ্মীসকলৰ লগত আলোচনাত মিলিত হয় মন্ত্রীজন আনহাতে রানা গোস্বামীর বিজেপি যোগদান প্রসঙ্গত জয়ন্ত মল্লবরুয়ায় কয় যার কোনো ক্রিমিনেল রেকর্ড নাই তেনে লোকক বিজেপিত আদরিবলে সাজু আনহাতে কংগ্রেস দল গান্ধী আর নেহরু পরিয়ালের মাজতে আবদ্ধ বলে কটাক্ষ জয়ন্ত মল্লবরুয়ার 9 মার্চত প্রধানমন্ত্রীর ভ্রমণক লো মুখ্য সচিব আর আরক্ষী সঞ্চালক প্রধানের তৎপরতা বুধবারে যোরহাটত উপস্থিত হল দুইগী গৃহ বিষয়া মুখ্য সচিব আর আরক্ষী সঞ্চালক প্রধানে পর্যবেক্ষণ করলে হলুঙাপাড়ার মেলেং মেটেলি পথার চাৰিলেনযুক্ত পথৰ দুৰৱস্থা 4 মাহ ধৰি নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ বিৰুদ্ধে শিৱসাগৰ বলিয়াঘাট তিনিআলিত ৰাইজৰ তীব্ৰ প্ৰতিবাদ বিধ্বস্ত পথটোত প্ৰতিদিনে সংঘটিত হৈ আহিছে ইটোৰ পিছত সিটো দুৰ্ঘটনা কাণখাৰ নাই চৰকাৰ প্ৰশাসনৰ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ প্ৰতিষ্ঠান হাই হাই আঁচনি নালাগে খাইপথ লাগে আদি শ্লোগানেৰে স্থানীয় ৰাইজে উত্তাল কৰি তোলে পৰিৱেশ NHIDCLয়ে কিয় চকু মুদা কুলিৰ ভাও ধৰি আছে বুলিও প্ৰশ্ন স্থানীয় ৰাইজৰ অনুসূচিত জাতি যুব ছাত্র পরিষদ অসমৰ উত্তাল প্রতিবাদ সচলৰ ধর্ণাস্থলীত বুধবাৰে বিসংগতিপূর্ণ মিশন ভূমিপুত্র আঁচনি শীঘ্ৰে বাতিল কৰাকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত অবস্থান ধর্ণা কার্যসূচী রূপায়ণ কৰে সংগঠনটোৱে মিশন বসুন্ধৰা দ্বিতীয় পর্যায়ৰ অধীনত বুধবাৰে ৰহাত 350 গৰাকী লোকক ভূমিপত্তা বিতৰণ কৰা হয় ভূমিৰ অধিকাৰ প্ৰদানেৰে খিলঞ্জীয়া জনগোষ্ঠীৰ সবলীকৰণৰ এই ভূমিপত্তা বিতৰণৰ চৰকাৰী কাৰ্যসূচী শুভাৰম্ভ কৰে ৰহাৰ বিধায়ক শশীকান্ত দাসে আমিনগাঁওত বিয়াগম ভূমি কেলেংকারি আমিনগাঁও নুমলি জলাশয়ৰ চৰকাৰী ভূমি একাংশ ভূমাফিয়াই চৰকাৰী ৰাজহৰ কিস্তি দি নিজৰ নামত পত্তা কৰি বিক্ৰী কৰি আহিছে যাক লৈ দুটা পক্ষৰ মাজত সৃষ্টি হৈছে সংঘাতৰ নীৰৱ ভূমিকাত চক্ৰ বিষয়া দবকাত ভূমাফিয়াৰ তাণ্ডৱ দবকাৰ ৰোৱাৰ পাৰ গাঁৱত জলসিঞ্চনৰ নলাৰ মাটি কাটি বিক্ৰী কৰিছে ভূমাফিয়াই ৱাৰ্ড সদস্য শৰীফুদ্দিন বিভাগৰ কৰ্মচাৰী আলী আহমেদে আন সহযোগীৰ সৈতে মিলি নলাটোৰ পৰা JCBৰে মাটি কাটি বিক্ৰী কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ ধুবুৰী লোকসভা সমষ্টিৰ পূব গোৱালপাৰাৰ চৰ অঞ্চলত উন্নয়নৰ ফপলাস্বৰূপ বিধ্বস্ত বাটপথ জৰাজীৰ্ণ দলঙেৰে বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ দুৰ্বিষহ যাত্ৰা সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ আগন্তুক নিৰ্বাচনত বদৰুদ্দিন আজমলক ভোট নিদিয়াৰ সিদ্ধান্ত ৰাইজৰ ডিগবৰ কৈলাশপুৰ পঞ্চায়তৰ দীঘলী পথাৰত উন্নয়নৰ ফপলাস্বৰূপ অঞ্চলটোৰ বাটপথৰ দুৰৱস্থা জনাকলৈ কৈছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক বিধ্বস্ত পথটোৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ বিধ্বস্ত পথটোৰে বোকা পানী গচকি প্ৰতিদিনে স্কুললৈ যাব লগা হয় ছাত্ৰ ছাত্ৰী পথৰ দুৰৱস্থাৰ বিষয়ে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত 2 নম্বৰ গমাৰিপ গাঁৱত কোৰিয়াত নিৰ্মিত সন্দেহজনক যন্ত্ৰ উদ্ধাৰ পেৰাছুট সদৃশ যন্ত্ৰটো গাঁওখনত আহি পৰাত গাঁওবাসীৰ মাজত সৃষ্টি হোৱা আতংকৰ ঘটনাস্থলীত CRPFৰ এটা দল উপস্থিত হৈ যন্ত্ৰটো উদ্ধাৰ কৰি পঠাই দিয়ে আৰক্ষী ধেমাজি জলসম্পদ বিভাগৰ কাৰ্যালয় ঘেৰাও 300 শতাধিক লোকৰ গাইনৰ দুয়োপাৰে মথাউৰি বেকাকৈ নিৰ্মাণৰ লৈ উত্তাল প্ৰতিবাদ মথাউৰিটো পুনৰ নিৰ্মাণৰ দাবী অসম ছাত্ৰ যুৱছাত্ৰ পৰিষদৰ ৰঙীয়া মহাবিদ্যালয়ত বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি উন্মোচন অবক্ষয় মূৰ্তি নিৰ্মাণৰ বাবে 2021 বৰ্ষৰ মহাবিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক মানৱ প্ৰতীক কলিতাই তেওঁৰ পুঁজিৰ পৰা 44,000 টকা আৰু 2022 বৰ্ষৰ ছাত্ৰ সন্থাই তেওঁলোকৰ পুঁজিৰ পৰা টকা দিয়ে নগাঁও মহাবিদ্যালয়ৰ 3টা প্ৰতিমূৰ্তি উন্মোচন কৰে মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি তথা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই তুংগত শিৱসাগৰ ঐতিহাসিক শিৱদৌলত মহাশিৱৰাত্ৰিৰ প্ৰস্তুতি 4 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈ ছদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হ'ব মহাশিৱৰাত্ৰিৰ পূজা আৰু মেলা আৰু শিৱসাগৰ দৌল উন্নয়ন পৰিষদ আৰু প্ৰশাসনৰ উদ্যোগত চলোৱা হৈছে মেলা ব্যাপক প্ৰস্তুতি হাজাৰ দেশী বিদেশী পৰ্যটকৰ সমাগম ঘটিব শিৱৰাত্ৰিৰ মেলাত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।